নমস্কাৰ এভৰিওৱান, স্বাগতম জনাইছো মোৰ নতুন এটি ভিডিঅ'লৈ। মই ইয়াৰে আগৰ ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ এই ব্লাউজটো কেনেকৈ কাটিব লাগে। যদিহে চোৱা নাই আপোনালোকে, তলত মই লিংকটো দি দিম, আপোনালোকে চাই ল'ব। আজি মই এই ভিডিঅ'টো দেখুৱাবলৈ ওলাইছো এই ব্লাউজটো কেনেকৈ চিলাব লাগে। ভিডিঅ'টো যদিহে শিকিবলৈ বিচাৰে আপোনালোকে কেনেকৈ চিলাব লাগে, তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিছোঁ। এইটো এটা ফ্ৰণ্ট পাৰ্ট হয় ব্ৰা কাটৰ ব্লাউজ, আৰু পিছফালে বুটনেক আছে। আৰু বুটনেকটো আপোনালোক দেখুৱাই দিছোঁ বেক চাইডে কেনেকুৱা ধৰণৰ হয়। যদিহে আপোনালোকে অকণমান বেছিকৈ কাটা দিব বিচাৰে তেতিয়াহ'লেও দিব পাৰে, আৰু পিছফালে ডিজাইনো দিব পাৰে। মই এয়া চিম্পুলকৈ দেখুৱাই দিছোঁ, আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আৰু যদি কিবা বুজি নাপায় তেতিয়াহ'লে কমেণ্ট বক্সত মোক সুধিলেই হ'ল। মই আপোনালোক এ টু জেড কেনেকৈ চিলাব লাগে ফ্ৰণ্টৰ পৰা একেবাৰে লাষ্টলৈকে দেখুৱাই আছোঁ। তেতিয়াহ'লে কলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে মই বেক চাইডটো চিলাই আপোনালোকক দেখুৱাই আছোঁ। মই বেক চাইডটো চিলালে বেছি সুবিধা হয় বুলি ভাবি বেক চাইডটো চিলাই লৈছোঁ, আৰু আপোনালোকৰো সুবিধা হ'ব। বেক চাইডটো বেছি ইমান টান নহয়, গতিকে প্ৰথমে কাপোৰটো এনেকৈ পাৰি ল'ব, ওপৰৰ পিচটো পাৰি ল'ব, তাৰ ওপৰত লাইন পিচটো পাৰি ল'ব। আৰু যিহেতু আমি বেছিকৈ এৰিছিলোঁ ফ্ৰণ্ট চাইডটো, মানে মেইন ফেব্ৰিকটো, গতিকে চাৰিওকাষে পাৰি লৈ মেইন ফেব্ৰিক লাইন পিচটো ওপৰত দি দিব। তাৰপিছত যদিহে আপোনাৰ চিলাবলৈ অসুবিধা হয় তেতিয়াহ'লে চাৰিওফালে পিন মাৰি ল'ব পাৰে, আৰু পিন মাৰি লৈ পেলাই লাইন পিচৰ কিনাৰে কিনাৰে চিলাইটো মাৰি যাব। মই দেখুৱা ধৰণে এনেকৈ চাৰিওকাষে চিলাইটো মাৰি ল'ব লাগিব, আৰু চিলাইটো মাৰি কমপ্লিট হোৱাৰ পিছত যিখিনি বেছি হৈ থাকে সেইখিনি আপুনি সমানকৈ কাটি ল'ব লাগিব। আপোনাক মই মেইন ফেব্ৰিকটো এইকাৰণে বেছিকৈ এৰিবলৈ কওঁ, আপুনি দেখিছে চিলাবলৈ কিমান বেছি সুবিধা হয়। যদিহে আপুনি সমানে সমানে কাটি লয় লাইন পিচৰ লগত মেইন ফেব্ৰিকটো, তেতিয়াহ'লে চিলাবলৈ আপোনাৰ অসুবিধা হ'ব পাৰে, আৰু যদিহে আপুনি নতুনকৈ শিকি আছে তেতিয়াহ'লেও আপোনাৰ অসুবিধা হ'ব পাৰে। সেয়েহে আপুনি যিমান পাৰে সুবিধাৰ্থে, নিজৰ সুবিধাৰ্থে আপুনি লাইলন পিচৰ পৰা, মানে লাইলন পিচতকৈ মেইন ফেব্ৰিকটো অকণমান বেছিকৈ দিব। মই হাফ ইঞ্চতকৈ কম বা কোনোবা চাইডে হাফ ইঞ্চমানো হৈছেগৈ বেছিকৈ এৰিছোঁ। যদিহে কাপোৰ বেছি থাকে বা ডাঙৰ চাইজ ব্লাউজ নহয় তেতিয়াহ'লে আপুনি বেছিকৈ দিব পাৰে। মই এনেকৈ চিলাই কমপ্লিট কৰি দিলোঁ, তাৰপিছত যিখিনি বেছি হৈ থাকে সেইখিনি মই সমানকৈ কাটি ল'ম। দিব লাগিব ট্ৰেকিং, ট্ৰেকিং দিবলৈ আপুনি যিহেতু কাট মাৰ্ক দি থৈ দিছিলে আপোনাৰ কেঞ্চিৰে, গতিকে এয়া কাট মাৰ্কটোৰ সমানে সমানে চিনটো দিব। আৰু যে আমি হাফ ইঞ্চ কাটি দিছিলোঁ সেই হাফ ইঞ্চটো আপুনি এৰিব লাগিব। ইফালে হাফ ইঞ্চটো এৰিলে আপোনাৰ চিলাবলৈ সুবিধা হয় আৰু সমান হয় তলৰ চাইডটো, আৰু ওপৰলৈকে আপুনি ফাইভ ইঞ্চমান ওপৰলৈকে তলৰ পিনে হাফ ইঞ্চমান এৰিব আৰু ওপৰলৈকে জোঙাকৈ আনিব, একেবাৰে ফাইভ ইঞ্চ ওপৰলৈকে। হাই নেক ব্লাউজবিলাকত, মানে বটনেক হওক হাইনে হওক, যিবোৰ ব্লাউজ চিলাই সেইবিলাকত আপুনি ট্ৰেকিংবিলাক বেছি ওপৰলৈকে দিব লাগে, তেতিয়াহ'লে সুবিধা হয়। ঠিক তেনেকৈ মই এইটো চাইডেও ট্ৰেকিংটো সমানকৈ লৈছোঁ, আৰু ওপৰৰ পিনে অকণমান হাফ ইঞ্চমান এৰি দিছোঁ, দি পেলাই এনেকৈ হাফ ইঞ্চ তলৰ পিনে এৰি ওপৰলৈকে জোঙাকৈ ফাইভ ইঞ্চলৈকে চিলাই গৈছোঁ। এতিয়া দেখিছে আপোনাৰ ধুনীয়া সমান হৈছে তলৰ চাইডটো। আপুনি যদি হাফ ইঞ্চমান কাটি দিয়ে ট্ৰেকিঙৰ পৰা তেতিয়াহ'লে আপোনাৰ তলৰ চাইডটো ধুনীয়া সমান হৈ যায়, গতিকে এনেকৈ চিলাব। তাৰপিছত মই কি কৰিছোঁ, দুই ইঞ্চ বহলকৈ কাপোৰ কাটি লৈছোঁ। মোৰ ইয়াতে দুই ইঞ্চৰ পৰা অকণমান টু পইণ্ট টু ইঞ্চমান বেছি আছে, আপুনি দুই ইঞ্চ ল'ব পাৰে। লৈ দুভাঁজ কৰি লৈছোঁ কাপোৰটো, লৈ পেলাই এনেকৈ চিলাই যাব লাগিব, হাফ ইঞ্চমান এৰি চিলাই যাব লাগিব। যিহেতু আপুনি হাফ ইঞ্চমান তলৰ পিনে ৰাখিছিলে বেছিকৈ, সেয়ে চিলাই যাব। বেছি হোৱাখিনি মই সমানকৈ কাটি দিলোঁ, আৰু এতিয়া ওল্টা চাইডে, মানে ওল্টাই পেলাই কাপোৰটো তাৰ ওপৰত আৰু এটা চিলাই মাৰি দিছোঁ। বেক চাইডটো মই এনেকৈ সম্পূৰ্ণ কৰি থ'ম বৰ্তমানলৈকে, তাৰপিছত মই ফ্ৰণ্ট চাইডটো কৰিম, আৰু যিখিনি বেছি হৈ থাকে সেইখিনি মই সমানকৈ কাটি থৈ দিছোঁ যাতে মোৰ পিছলৈ সুবিধা হয়। এতিয়া মই ফ্ৰণ্ট চাইডটো কৰি আপোনালোকক দেখুৱাই আছোঁ। ফ্ৰণ্ট পাৰ্টকেইটা ল'ব, মই গোটেইকেইটা চিলাই আপোনালোক দেখুৱাই নাথাকোঁ, নহ'লে বহুত বেছি দীঘল হৈ যাব ভিডিঅ'টো, আপোনালোকৰ আমনি পাব। এতিয়া ফ্ৰণ্ট চাইডকেইটা মই এনেকৈ সমানকৈ লৈছোঁ, এটা আনটো চাইডে এটা আনটো চাইডে এনেকৈ লৈছোঁ। তাৰপিছত চাৰিওকাষে চিলাই যাব লাগিব। এইকেইটা পাৰ্টো মই বেছিকৈ এৰিছোঁ যাতে মোৰ সুবিধা হয়। এনেকৈ সমানকৈ ল'ব, তাৰপিছত চাৰিওকাষে চিলাই যাব লাগিব। চাৰিওকাষে চিলোৱাৰ পিছত বহুত বেছি ধুনীয়া হয় ওপৰৰ পিচটো, মানে মেইন ফেব্ৰিকটো। তাৰপিছত আপুনি চিলোৱা হোৱাৰ পিছত চাৰিওকাষে মেইন ফেব্ৰিকটো যিখিনি বেছি হৈ আছিলে লাইলন পিচৰ সমানে সমানে আপুনি কাটি দিব। তেনেকৈ মই গোটেইকেইটা পাৰ্ট চিলাই কাটি কমপ্লিট কৰি ল'ম, তাৰপিছত কেনেকৈ চিলাব লাগে মই আপোনালোকক দেখুৱাই আছোঁ। মই চিলাই কাটি কমপ্লিট কৰি ল'লোঁ, তাৰপিছত এনেকৈ দুভাঁজ কৰি ল'ব, মানে দুয়োটা পাৰ্ট সমানে ল'ব। যিটো এটা হুক লগোৱা চাইড আছে সেইফালৰ পৰা চিলাব নালাগে, হুক লগোৱাৰ বিপৰীত চাইডৰ পৰা আপুনি হাফ ইঞ্চমান এৰি এনেকৈ চিলাই যাব লাগিব। মই যিধৰণে চিলাইছোঁ হাফ ইঞ্চমান এৰি তেনেকৈ চিলাব লাগিব। আপুনি হুক লগা পাৰ্টৰ পৰা কেতিয়াও নিচিলাব, নহ'লে আপোনাৰ এচ পাট্টাটো, যিটো আমাৰ চাইডৰ পাৰ্ট থাকে, সেইটো পাৰ্টা চিলাবলৈ অসুবিধা হয়।
এইটোভাগ চিলোৱা হোৱাৰ পিছত মই ঠিক তেনেকৈ আকৌ সেই নেক্সট সেইটো ছাইডৰ পৰা চিলাই গৈছোঁ। হুক লগোৱা পাৰ্টৰ পৰা মানে ফালৰ পৰা কেতিয়াও চিলোৱা নাই, সেইটো সদায় মনত ৰাখিব। কটাৰীকেইটা লগাওঁতে সেইটো মনত ৰাখিলেই হ'ল। তাৰপিছত এতিয়া মই ভাঁজ কৰি দিছোঁ আৰু যিকেইটা চিলাই আছে চিলাইকেইটা সমানে সমানে লৈছোঁ। তলৰ ছাইডকেইটা অকণমান হ'ব, সেইটো আপুনি গুৰুত্ব দিব নালাগে। তাৰপিছত তলৰ পিনে আপুনি 0.75 এটা চিন দিব আৰু ওপৰলৈকে 1/2 ইঞ্চিমান এৰি আঁচডাল টানি ল'ব আৰু চিলাই যাব। আঁচ নাটানিলেও হয়, কিন্তু আপোনালোকক মই বুজাবৰ বাবে আঁচডাল টানি দেখুৱাই দিছোঁ। যদিহে আপোনালোকে নতুনকৈ শিকিছে তেতিয়াহ'লে তেনেকৈ আঁচ টানি ল'ব। এইফালেও ঠিক তেনেকৈ ভাঁজটো কৰি দিছোঁ। তাৰপিছত মই আঁচ টানি লৈছোঁ 0.75 চিন দি ওপৰলৈকে 1/2 ইঞ্চিমান এৰি। এতিয়া আমি ছাইডৰ পাৰ্টটো লগাই ল'ম। ছাইডৰ পাৰ্টটো লগাবলৈ আপুনি 1/2 ইঞ্চিমান এৰি লগাব লাগিব আৰু ওপৰপৰণে দুয়োটা পাৰ্ট সমানকৈ ল'ব। এনেকৈ সমানকৈ লৈ চিলাই যাব। একেবাৰে সহজ হয়। যদিহে আপোনালোকে প্ৰথমৰ পৰা কাটি বা চিলাবলৈ বিচাৰে বা শিকিবলৈ বিচাৰে, ভিডিঅ'টো শেষলৈকে চাই থাকক, তেতিয়াহ'লে আপোনালোকৰ একেবাৰে ইজি হৈ যাব। ঘৰতে বহি বহি আপোনালোকে চিলাবলৈ পাৰিব। এইটো পাৰ্ট লগোৱা হোৱাৰ পিছত মই ছাইডৰ পাৰ্টটো লগাম। মই এটা এটা পাৰ্ট লগাই দেখুৱাই দিছোঁ, নহ'লে ভিডিঅ' বহুত দীঘল হৈ যায়। ঠিক তেনেকৈ মই সেইটো পাৰ্টটো লগাই ল'লোঁ। চিলাব লাগিব বেলপাত। বেলপাতৰ জোখটো মই আপোনাক দেখুৱাই দিছোঁ। প্ৰথমে আমি প্ৰথম চিলাইটোৰ পৰা ল'ব লাগিব 0.75। 0.75টো দেখুৱাই দিছোঁ কিমানমান হয়। 0.75টো মই ইয়াতে চিন দিম। 32-34 চাইজত আপুনি 0.75 চিন দিব। 0.75 চিলাব লাগিব বেলপাত, প্ৰথম যিটো এটা আমাৰ হুক লগোৱা পাৰ্ট আছে সেইখিনিত। তাৰপিছত মাজৰ চিলাইটোত আপুনি দিব লাগিব 3 ইঞ্চ। তাৰপিছত এইটো চিলাইত দিব লাগিব 2, কেতিয়াবা 2 ইঞ্চো হয় আৰু কেতিয়াবা 2.2 হয়। মই দুয়োটাই দিছোঁ বাৰু, বেলপাত লগোৱাৰ সময়ত যিটো আমাৰ মিলি যায় সেইটো এটা দি দিম। 2.2 আৰু 2 ইঞ্চত চিন দিছোঁ আৰু এইফালে মই 3 পইণ্টত আৰু 3.3 চিন দিছোঁ। মই বেক পাৰ্টটো জইন লগাই পেলাই দেখুৱাই দিম আপোনালোকক কিমান মানলৈ হয়। তাৰপিছত বেলপাত আপুনি এনেকৈ ভাঁজ লগাই দিব, সন্মুখৰ ফালে অকণমান বেছিকৈ ভাঁজ লগাই দিব। তাৰপিছত আপুনি চিনে চিনে চিনকেইটা দি যাব, মানে চিলাই যাব লাগিব এনেকৈ দেখুৱাৰ ধৰণে। 0.75 দিছোঁ, তাৰপিছত 3 পইণ্টত চিন চিলাইটো মাৰিছোঁ। এতিয়া আমি 2.2 দিছোঁ চিনটো, 2 পইণ্টত নহ'ল বাৰু, 2.2 দিছোঁ। তাৰপিছত এতিয়া লাষ্টত যিটো আমি বেক ছাইডটো এৰিছিলোঁ, বেক ছাইডটো আপুনি ওপৰৰ পৰা তললৈকে সমানকৈ ল'ব। সমানকৈ লোৱাৰ পিছত আপোনাৰ যিমানমানলৈ হয় সেইখিনিতহে আপুনি চিনটো দিব। মোৰ ইয়াতে 3 পইণ্টটোত চিলাইটো দিবলৈ সুবিধা হৈছে, গতিকে মই 3.2 দিছোঁ। তাৰপিছত মই ছাইডে ছাইডে আৰু এটা চিলাই মাৰি দিম। আপোনালোকে চিনকেইটা বুজি পাইছে, প্ৰথমে দিছোঁ 0.75, তাৰপিছত দিছোঁ 3 ইঞ্চ, তাৰপিছত দিছোঁ 2.2 ইঞ্চ আৰু লাষ্টত দিছোঁ 3.2 ইঞ্চ। গতিকে মই তেনেকৈ সেইপাত বেলটো চিলাই ল'ম, এনেকৈ চিলকেইটা দি পেলাই লগাব লাগিব আপুনি হুক লগোৱা পাৰ্টকেইটা। যিটো পাৰ্টত আপুনি হুক লগাব সেইটো পাৰ্টত আপুনি লালন পিচ ব্যৱহাৰ কৰিব। মই ইয়াতে 4 ইঞ্চি বহলকৈ লালন পিচটো লৈ লৈছোঁ। ইয়াতে যিহেতু মোৰ কাপোৰ কম আছিল সেয়েহে এনেকৈ ভাঁজ লগাব লগা হৈছে আৰু চিলাই মাৰিব লগা হৈছে মাজতে। তাৰপিছত এনেকৈ মই দুটা ভাঁজ দি পেলাই সমানকৈ কাটি লৈছোঁ, লৈ ওপৰৰ ফালৰ পৰা চিলাই যাব লাগিব। দেখিছে মই দেখুৱা ধৰণে 1/2 ইঞ্চিমান এৰি চিলাই যাব লাগিব, ওপৰৰ পৰা তললৈকে 1/2 ইঞ্চিমান এৰি চিলাই যাব। তাৰপিছত আপুনি বেছি হোৱাখিনি সমানকৈ কাটি লওক। তাৰপিছত কি কৰিব লাগিব, কাপোৰটো ওলোটাই দিব লাগিব। আমি যেনেকৈ বেক পাৰ্টটো চিলাইছিলোঁ কাপোৰটো ওলোটাই দি পেলাই লালন পিচৰ ওপৰত, ঠিক তেনেকৈ ইয়াতো আপুনি চিলাব লাগিব। মই তলৰ পিনে কিন্তু অকণমান কমকৈ এৰিছোঁ, মানে কমকৈ কাটি দিছোঁ, কাৰণ আপোনাৰ ভাঁজ লগাবলৈ সুবিধা হয়। এতিয়া আপুনি কাপোৰটো আৰু এবাৰ ভাঁজ লগাই দিব। দেখিছে এইটো ভাঁজ লগাই দিয়াৰ পিছত কিনাৰে কিনাৰে আৰু এটা চিলাই মাৰি দিব, তেতিয়াহ'লে আপোনাৰ হুক লগাবলৈ সহজ হৈ যাব। এইটো পাৰ্ট হোৱাৰ পিছত আপুনি নেক্সট আপুনি হুকৰ ৰছীকেইডাল লগোৱা পাৰ্টটো লগাব লাগিব। হুকৰ ৰছীকেইডাল লগোৱা পাৰ্টটো লগাবলৈ আপুনি মেইন ফেব্ৰিকটো ব্যৱহাৰ কৰিব লাগিব। মেইন ফেব্ৰিকটো মোৰ যিহেতু কম আছিলে সেয়েহে মই ইয়াতো জইন লগাই পেলাই লৈ লৈছোঁ। আপোনাৰ বুট নেক ব্লাউজত বা হাই নেক ব্লাউজত কি হয়, কাপোৰবিলাক কমি যায়। যদিহে আপোনাৰ ডিপ নেক ব্লাউজ হয় তেতিয়াহ'লে আপোনাৰ কি হয়, বেক পাৰ্টৰ পিঠিখনৰ যিখিনি ৰৈ যায় সেইখিনিৰে আপুনি চিলাব পাৰে। কিন্তু ইয়াতে যিহেতু পিঠিখন কটা হোৱা নাই সেয়েহে মই জইন লগাই পেলাই দিছোঁ। ইয়াতে কি কৰিব লাগিব, দুভাঁজ কৰিব লাগিব কাপোৰটো, লৈ পেলাই তলৰ পিনৰ পৰা চিলাই যাব লাগিব। তলৰ পিনৰ পৰা 1/2 ইঞ্চিমান এৰি চিলাই যাব লাগিব, বেছি হোৱাখিনি আপুনি সমানকৈ কাটি দিয়ক। তাৰপিছত চিলাই যাওক। এতিয়া আপুনি কি কৰিব, ইয়াৰে ওপৰত কিন্তু চিলাইটো মাৰিব নালাগে, সেইটো পাৰ্টৰ নিচিনাকৈ আপুনি নখৰে এনেকৈ পিহি দিব, দি পেলাই ভাঁজটো কৰি ল'ব। এনেকৈ দেখিছে ভাঁজটো কৰি দি পেলাই আগৰ চিলাইটোৰ সমানে সমানে আৰু এটা চিলাই মাৰি দিব, তেতিয়াহ'লে আপোনাৰ হুক লগোৱা পাৰ্টটো ধুনীয়া হৈ যায়।
তারপিছত সরি হুক লগা পার্ট নহয়, হুকৰ ৰছীডাল লগা পার্টটো হয়। তাৰপিছত এটা কিনাৰত আৰু এটা চিলাই মাৰি দিব। এটা আপোনাৰ হৈ গ'ল। তাৰপিছত দুইটা পার্ট আপুনি জুখি চাব লাগিব সমান হৈছে নে নাই। দুইটা পার্ট জুখি চাব, বেছি হোৱাখিনি আপুনি সমানকৈ কাটি দিব ওপৰত আৰু তলত। তাৰপিছত দুইটা পার্ট জুখি ল'ব, যদিহে আপোনাৰ কম বেছি হৈ থাকে তেতিয়াহ'লে আপুনি সমানকৈ কাটি ল'ব লাগিব। যিহেতু আমাৰ হুক যিটো পার্টত হুক লগাম সোঁহাতৰ পার্টটো, সেইটো পার্টত আমাৰ ওপৰৰ পিনে অকণমান বেছি হৈ আছে, সেয়েহে মই কি কৰিছোঁ চিলাই এটা মাৰি দিছোঁ। চিলাই এটা মাৰি দি পেলাই কাটি দিছোঁ বেছি হোৱাখিনি। চিলাইটো মাৰি নিদিলে আপোনাৰ কাপোৰটো ওলাই যাব পাৰে বা ফাঁহি যাব পাৰে, সেয়েহে মই চিলাইটো মাৰি দিছোঁ। এতিয়া দেখিছে পাৰ্ফেক্ট হৈছে। তাৰপিছত আপুনি কাণ জইন লগাব লাগিব। কাণকেইখন জইন লগাব ওপৰৰ পৰা, গলৰ পিনৰ পৰা জইন লগাব। যদিহে আপোনাৰ তেতিয়াহ'লে কম বেছি হৈ থাকে তেতিয়াহ'লে কাটিবলৈ আপোনাৰ সুবিধা হয়। তাৰপিছত ঠিক তেনেকৈ এইটো পাৰ্টতো মই জইনটো লগাই লৈছোঁ আৰু যিখিনি বেছি হৈ থাকে সেইখিনি মই সমানকৈ কাটি ল'ম। এইখিনি হোৱাৰ পিছত মই হাতখন লগাব লাগিব। হাত লগাবৰ কাৰণে হাতত মই পাইপিং ব্যৱহাৰ কৰিম। তলৰ পিনে হাতখন চিলাই মেলি পাইপিংটো লগাই মই আপোনালোকক দেখুৱাই আছোঁ। মই হাতখন আগৰ নিচিনাকৈ পাৰ্টকেইটা যে চিলাই লৈছিলোঁ কাটি কমপ্লিট কৰি লৈছোঁ, তেনেকৈ চিলাই কাটি কমপ্লিট কৰি ল'লোঁ। তাৰপিছত মই গল্ডেন কালাৰৰ যিহেতু ফুল আছে, 1.5 ইঞ্চি বহলকৈ কাপোৰ কাটি লৈছোঁ, গল্ডেন কালাৰ বেঁকাকৈ লৈছোঁ। তাৰপিছত দুভাঁজ কৰি লৈছোঁ কাপোৰটো। লৈ পেলাই মই এতিয়া তলৰ পিনৰ পৰা 1/2 ইঞ্চিমান এৰি চিলাই যাব লাগিব। সদায় মনত ৰাখিব পাইপিং কালাৰ পাইপিংটো লগালে 1.5 ইঞ্চি বহলকৈ কাটিব লাগিব। হাতত লগালে আপুনি বেঁকাকৈ নাকাটিলেও হয়, তথাপিও মই যিহেতু বেঁকাকৈ কটা আছে গলত লগাবৰ বাবে, সেয়েহে মই বেঁকাকৈ ইয়াতে লগাই লৈছোঁ। তেতিয়াহ'লে আপোনাৰ বেছি সুবিধা হয় টনাটো, টনাযোৰাটো বেছি সুবিধা হয়। তাৰপিছত ইয়াতে মই ভাঁজ কৰি দিছোঁ, যিখিনিমান পাইপিঙত কাপোৰ ওলাই থাকে সিমানমান উলিয়াই পেলাই আকৌ চিলাই এটা মাৰি যাম। মই দেখুওৱা ধৰণে তেনেকৈ চিলাব, একেবাৰে সহজ হয়। কাৰণ পাইপিং লগাবলৈ আপুনি দৰি ব্যৱহাৰ কৰিব পাৰে আৰু দৰি ব্যৱহাৰ নকৰাকৈ এনেকৈ চিম্পলভাৱে চিলাব পাৰে, তেতিয়া আপোনাৰ পাইপিঙৰ নিচিনাকৈ ওলাই থাকিলে একেই দেখি, দৰি ব্যৱহাৰ কৰাৰ নিচিনাই দেখি, গতিকে আপুনি তেনেকৈ লৈ ল'ব পাৰে বা চিলাব পাৰে। এতিয়া এইটো চিলাই হোৱাৰ পিছত মই আৰু এটা ডাবল চিলাই দি দিম কাষেৰে, তেতিয়াহ'লে আপোনাৰ হাতখন দেখিবলৈ বেছি ধুনীয়া দেখি, সেয়েহে মই এনেকৈ চিলাইটো মাৰি লৈছোঁ। তেনেকৈ ঠিক তেনেকৈ মই বাকী সেইখন হাতো চিলাই পেলাই কাটি কমপ্লিট কৰি লৈছোঁ। ইয়াত দেখিছে ধুনীয়াকৈ পাইপিংটোৰ নিচিনাকৈ ওলাই আছে, বেছি হোৱাখিনি মই সমানকৈ কাটি লৈছোঁ। মই হাতত লগোৱাৰ পিছত গলতো ইয়াতে যেনেকৈ লগাইছোঁ গলতো লগাই কমপ্লিট কৰি লৈ লৈছোঁ। তাৰপিছত মই ইয়াত হাত দুখন ভাঁজ কৰি দিছোঁ আৰু মাজৰ পইণ্টত যিমানমান হয় সিমানমান অকণমান কাটি লৈছোঁ। লৈ পেলাই মই এতিয়া কান্ধত জইন লগাব লাগিব। কান্ধৰ ফালে মই কান্ধৰ যিটো চিলাই আছে আৰু মাজত যিটো মই কেঁচিৰ আগটোৰে কাটি দিছোঁ, সেই দুইটা পইণ্ট মিলাই ল'ব লাগিব। সেই দুইটা পইণ্ট মিলাই মাজৰ পৰা চিলাই যাব লাগিব। হাত চিলালে সদায় কান্ধৰ মাজৰ পৰা চিলাব, ছাইডৰ পৰা চিলাব নালাগে। কাৰণ মই পিছত কৈ আছোঁ, যেতিয়া আপুনি চিলাই যাব কেতিয়াবা কম বেছি হ'ব পাৰে আপোনাৰ কাপোৰটো, হাতখন বেছি হৈ যাব পাৰে, এনে বডিটো বেছি নহয় বাৰু কিন্তু হাতখন বেছি হৈ যাব পাৰে, বা কেতিয়াবা এনেও বেছি হৈ যায়। ইয়াতে দেখিছে মোৰ অকণমান বেছি হৈছে। এতিয়া এইফালে বেছি হোৱাৰ লগে লগে মই সেইটো ছাইডে বেছি কৰিব লাগিব, কাৰণ দুইটা ছাইডে বেছি হ'লেহে মোৰ জইনটো বা চিলাবলৈ ফিনিচিং চিলাইটো দিবলৈ সুবিধা হয়। ঠিক তেনেকৈ মই এইটো ছাইডে মাজৰ পইণ্টৰ পৰা চিলাই গৈছোঁ। এইফালেও মই চাব লাগিব সিমান বেছি ৰ'ব লাগিব, আৰু নৰলে মই আকৌ চিলাই মাৰিব লাগিব বা কিয় অমিল হ'ল সেইটো মই চাই ল'ব লাগিব। মই ইয়াতে যিহেতু এবাৰতে চিলাইছোঁ, দেখিছে এইফালে যেনেকৈ বেছি হৈছে ঠিক তেনেকৈ সেইটো ছাইডে সিমানমানেই বেছি হৈছে। এতিয়া মই সেইখন হাতো লগাই কমপ্লিট কৰি ল'ম। তাৰপিছত দুইখন হাত লগাই কমপ্লিট কৰি লৈছোঁ। লৈ পেলাই এতিয়া ফিনিচিং চিলাইটো দিবৰ বাবে মই চাই লৈছোঁ। মাজত যিটো চিলাই আছে আপোনাৰ, সেইটো চিলাই সমানকৈ ল'ব, তলৰ পিনে চাব নালাগে। তলৰ পিনে বেছি হ'লেও কথা নাই যিহেতু আপুনি মোৰণি দিয়াই নাই, গতিকে মাজৰ পইণ্টত আপুনি পিঠিখন ভাঁজ কৰি ল'ব। দি পেলাই মাজৰ পইণ্টত এটা চিন দিব লাগিব। দেখিছে মাজৰ পইণ্টত মই চিনটো দি দিছোঁ। তাৰপিছত আপুনি ফ্ৰণ্ট ছাইডকেইটা আনিব। যিহেতু আপোনাৰ হুক লগোৱা ৰছী আৰু হুক লগোৱা পাৰ্ট দুটা আছে, গতিকে হুক লগোৱা ৰছীডাল পাৰ্টখিনি আপুনি বাদ দিব লাগিব। দি পেলাই মাজত পেঞ্চিলৰ চিনটোত সমানকৈ ল'ব। লৈ পেলাই দেখিছে এনেকৈ চিনটো দি দিব। তাৰপিছত আপুনি পিন এটা মাৰি থৈ দিব পাৰে, যেতিয়া আপুনি চিলাব তেতিয়া সুবিধা হয়। এইফালে আকৌ কি কৰিব, মাজৰ যিটো আপোনাৰ চিলাই দিছিলে পেঞ্চিলৰ, সেইটো এটা সমানকৈ ল'ব। এইটো এটা বেছিকৈ এৰিব নালাগে, সমানকৈ লৈ আপুনি পিন মাৰি ল'ব। এতিয়া আপুনি ফিনিচিং চিলাইটো দিব লাগিব। ওপৰৰ পৰা আপুনি চিলাইটো মাৰি যাব বা তলৰ পিনৰ পৰা মাৰিব পাৰে যদিহে আপোনাৰ ওপৰৰখিনি সমান হৈ আছে। কিন্তু মাজৰ যিটো আপোনাৰ চিলাই আছে কান্ধৰ ছৰি আৰমোলৰ ফালে, সেইটো এটা আপুনি একদম একুৰেট ৰাখিব, তেতিয়াহ'লে আপোনাৰ ফিনিচিংটো ভাল হ'ব। ছাইডে হাতৰ পিনৰ পৰা মই কিনাৰে কিনাৰে চিলাই গৈছোঁ আৰু মাজত যিটো এটা আৰমোলৰ পিনে চিন আছে, সেইটো আপুনি ওপৰৰ পিনে মোটোকাই দিব, তেতিয়াহ'লে আপোনাৰ ভাল হয় চিলনিটো। ওপৰৰ পিনে দিলে তাৰপিছত আপুনি কি কৰিব,
জুইতা চিলা সমান করে লব আর পিঠির সমানে সমানে পিঠিখন যিমান মান আসলে সেইখানে সমানে সমানে ভাঁজটো করে দিব আর আপনার ফ্রন্ট সাইডে অকমান বেশি ওলাই থাকিব পারে সেইখানে আপনার ওলাবলে দিয়ক। আপনি পিঠির পিনে সমানে সমানে কিনারে কিনারে সিলাই যাব। তারপর যেখানে বেশি হয়ে থাকে সেইখানে আপনি সমান করে কাটি দিব। যেহেতু আমার ফ্রন্টর সাইডে কপালের পিনে অকমান বেশি হয়েছে আর আরমূলের পিনে হাতের পিনে অকমান বেশি হয়েছে সেইখানে মই সমান করে কাটিছো। ঠিক তেনে এইটো সাইডেও চাব, এইটো সাইডে আপনি মাজের সিলাইটো জয়েন্টটো মানে সমান করে লই লব। তারপর আপনি সিলাই যাব, যদিহে তলর পিনে আপনার সুবিধা হয়েছে সিলাবলে আপনি তলর পিনের সিলাই যাব লাগবে। কিন্তু আরমূলের পিনে যে জয়েন্ট থাকে সেই জয়েন্টটি মন করব, পিঠিত আর হাতখনের যে জয়েন্ট থাকে আরমূলের পিনে সেইখানে কিন্তু সমান হব লাগবে। আর যেটা সিলাইন থাকে সিলনিখিনি যিখিনি কাপড় ওলাই থাকে সেইখানে আপনি উপরের পিনে দি দিব। দেখিছে মই যে দিছো তে উপরের পিনে দি পেলে সিলাই যাব। আর যিখিনি বেশি হয়ে থাকে সেইখানে আপনি সমান করে কাটি দিলেই হল। এতিয়া আপনার বাকি আছে তলমরণি। তলমরণি সিলাবলে আপনি কি করব লাগবে, ফ্রন্ট সাইডটো আপনি সমান করে লব লাগবে। যেহেতু আপনার দীঘল আসলে 13.5 ইঞ্চ গতি আপনি ফ্রন্ট সাইডে সিধা সাইডে লব, লই পেলে কান্ধর পিনেরপরা কান্ধর জয়েন্টেরপরা তললেক 13.5 চিন দিব। 13.5 চিন দিয়ার পিছত আপনি মরণিটা দিয়ে দিব লাগবে, মানে কাপড়টি ভাজ করে দিব লাগিব। যেহেতু আপনার পিঠির পিনে কাপড়খিনি লগা আসলে হ্যাঁ আপনি এয়া দেখিছে সিলাইটোর মাঝভাগত আপনি এনেক লব আর এইটো সাইডে আপনি 13.5 যে পেন্সিলে সিন দিছিলে এইফালে সমান করে লই লব। ফার্স্ট এটা কই দিব, দি পেলে আপনি আর এটা ভিতরের পিনে সুমাই দিব কাপড়টো মানে মুটুকাই দিব। দিয়ার পিছত আপনি সিলনিটো মারি দিব। এটা আপনার তলমূরটি হয়ে যাব, যেহেতু আপনার দীঘল আসলে 13.5, 13.5 আপনি চিন দিছে। তারপর সমানে সমানে লৈছে আর মুটুকাই দিছে আপনি ভিতরের পিনে, যাতে আপনার কাপড়টি ওলাই না থাকে সেইভাবে আপনার তলর পিনে মুটুকাই দিয়া হয়। এটা ভিতরের পিনে আপনার সিলাইটো থাকি গল, তারপর আপনার পিঠির পিনেতে আপনি আকো মুটুকাব নালাগে, কারণ পিঠির পিনে আপনার কাপড় লগাই আছে। যেহেতু আপনি 2 ইঞ্চি বহল করে কাপড়টি কাটিছিলে, যেহেতু তাতে চিলনি দিয়াই আছে, গতি উপরে উপরে সিলাই গলে হল। আর কেবল এইটো সাইডে আপনি কি করব লাগিব, সমান হব সমান হবর এইটো সাইডে আপনি সেইটো ভাজর ভাজটো আনিব। আনি পেলায় যেটো আপনার কাটুরিটোর জয়েন আছে জয়েন দুটা মিলাই লব। জয়েন দুটা মিলাই লই পেলায় সমানে সমানে চাব তলর পিনে দেখিছে ইমান মান পেন্সিলেরে চিন দিব, যিমান মান দীঘল আছে। তারপর আর একবার ভিতরের পিনে সুমাই দিয়ে চাই লব সমান হয়েছে না নাই। পারফেক্ট হওয়ার পিছত আপনি মূরণটি দিয়ে যাব এইফালেও। ঠিক তেনেক এইটো সাইডে যে মূরণটি দিছে ভিতরের পিনে সুমাই দিয়ে ভাজাটা করে তেনেক মূরণটি সিলাই পেলে আপনি কমপ্লিট করে দিব। এটা আপনার তলর মরণিও হয়ে গেল, তারপর আপনি দিব লাগবে মেইন ফিনিশিং সিলাইটো। মেইন আপনার ফিনিশিং সিলাইটো কেন দিব লাগে মই কৈ আছো, আপনি ফ্রন্ট মানে কি ফ্রন্ট সাইড লব নালাগে, আপনি পিঠির সাইড লব লাগিব। তথাপি মই আবার ইয়াতে চেক করে লৈছো সমান হয়েছে না নাই। তারপর পিঠির সাইডটো লব, আপনি পিঠির পিনে জুখি লব। আপনার যেহেতু পিঠির পিনে একুরেট জোখটো আছে, গতি পিঠির পিনে মাজর পয়েন্টেরপরা সিলাব। আপনার কঁকাল কিমান আসলে, বুকু কিমান আসলে, হাত কিমান আসলে। আমার বুকু আসলে 34 হলে হব আপনার 8.5 চারি ভাগ করলে। তারপর আপনার কঁকাল আসলে 15 হলে হব আপনার 7.5 ইঞ্চ, 7.5 চিন দিলো মই এইটো সাইডেও। ঠিক তেনে মাজর পয়েন্টেরপরা 7.5 চিন দিলো, আর বুকু আসলে 34, 7.5 চিন দিলো। তারপর হাত আসলে আমার 4.75। মই ইয়াতে 4.75 চিন দিছো, আপোনাৰ যিমান হয় আপুনি হাতখন জুখি ল'ব, তাৰপিছত আপুনি চিনটো দি দিব। 4.75 চিন দি আৰু মই পিনৰ পৰা আচডাল টানি দিছোঁ, আচডাল এইকাৰণে টানি দিছোঁ চিনে চিনে চিলাবলৈ সুবিধা হয়। এইফালে মই এইখন হাততো 4.75 চিন দিছোঁ, তাৰপিছত আচডাল টানি দিছোঁ, এতিয়া চিলাই যাম। এটা আপনি ভাজটো করে লব, যেটো আপনার ভাজ আসলে মুনি দিয়া ভাজটো আপনার 7.5 যেহেতু চিন দিছিলে পেন্সিলের 7.5 চিনটো দি বুকুলৈকে চিলাই যাব। বুকু আসলে আপনার 8.5, তারপর হাতের পিনে অনেক চিনে চিনে সিলাইটো মারি দিব। আপনি দুটা সিলাই মারি রাখব, সাইডত আর একটা সিলাই মারি দিব। 1/2 ইঞ্চতক একবারে কম সিলাই মারিব, কারণ কেউ ইমান বেশি শকত হওয়া না যায়, কেতিয়াবা অকমান শকত হলে কেতিয়াবা ব্লাউজটো টাইট হয়ে যায়। তেতিয়া হলে আপনি প্রথম সিলাইটো খুলি আর মেশিনত বহার কোনো প্রয়োজন না থাকে, সিলাইটো খুলি আপনি পিন্দিব পারিব। আর নহলে আপনি দুটা বা তিনটা সিলাইও দি দিব পারে, বেশিকো শকত হলে তেতিয়া আপনি দুটা বা তিনটা সিলাই আকো খুলি নেক্সট পিন্দিব পারিব। এতিয়া মই কমপ্লিট ব্লাউজটো আপনাদের দেখাই আছো কেনকা হয়। এতিয়া মই ওলোটা দি দেখাই দিছো ভালকে, মই আপনাদের ভালকে কমপ্লিট ব্লাউজটো দেখাই আছো কেনকা হয়। ভিডিওটো চাই কেনেকুৱা পালে জনাব, যদিহে কিবা বুজি নাপায় মোক কমেন্ট বক্সত সুধিলেই হ'ল, মই আপোনালোকক বুজাবলৈ যত্ন কৰিম। এই আমাৰ ফ্ৰণ্ট চাইডটো ব্লাউজটোৰ কেনেকুৱা হৈছে জনাব। নেক্সট আমাৰ বেক চাইডটো দেখুৱাইছোঁ, বেক চাইডটো এনেকুৱা ধৰণৰ। আৰু আপোনালোকে ইচ্ছা কৰিলে বেক চাইডত বুটাম দিব পাৰে বা চেইন দিব পাৰে, চেইন নিদিলেও হয়। ব্ৰাকাটা ব্লাউজত যিহেতু ফ্ৰণ্ট চাইডে অপেন হয়, গতিকে আপুনি চেইন নিদিলেও কথা নাই, কিন্তু প্ৰিন্সেছ কাট ব্লাউজ যদি দিয়ে তেতিয়াহ'লে বেক চাইডে আপুনি চেইন দিব পাৰে। আৰু বুটাম লগাব পাৰে ডিজাইনৰ বাবে, বা ডিজাইনৰ বাবে বহুত কিবা কিবি ডিজাইন দিব পাৰে। সেয়া মই এয়া চিম্পুলকৈ চিলাইছোঁ আপোনালোকক দেখুৱাব।
হবৰ বাবে। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাইছে, যদি কিবা বুজি নাপায় মোক কমেণ্টত কৰিব, বাৰে বাৰে কৈছোঁ। তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদিহে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহিছোঁ পুনৰ আকৌ নতুন এটা ভিডিঅ'লৈ, ভিডিঅ'টো চাবলৈ বহুত বহুত ধন্যবাদ।